হেল্ল' গাইজ, মই অনুজ আৰু আপোনালোকে চাই আছে আপোনালোকৰ মৰমৰ ইউটিউব চেনেল অনুজ এছ এণ্টাৰটেইনমেণ্ট চেনেল। হোপ ইউ অল আৰ গুড। আজি এইটো ধামাকা ভিডিঅ' হ'বলৈ গৈ আছে, পুৰা মজাদাৰ হ'বলৈ, খালি ভিডিঅ'টো সেইফালে চাই গৈ থাকক গাইজ, কাৰণ আজি ৰাইজৰ বাবে মুকলি কৰা হ'ব মালিগাঁও উৰণীয়া সেতু। সঁচাকৈ ৰাজ্যৰ ভিতৰতে আটাইতকৈ দীঘল উৰণীয়া সেতু মালিগাঁও উৰণীয়া সেতু, আৰু কিছু মুহূৰ্তৰ পিছতে মুখ্যমন্ত্ৰী মহোদয়ে ৰাইজৰ বাবে মুকলি কৰি দিব। অলপ ভিডিঅ' চাই গৈ থাকক, মূলত আফ্ৰিদি আছে। কেনেকুৱা? বহুত এক্সাইটেড আৰু, আজি ইমান ডাঙৰ আমি ব্ৰিজ পাম অসমবাসীক। সঁচাকৈ অভাৰব্ৰিজখন কিছু মুহূৰ্তৰ পাছত, আৰু ইমান আটক ধুনীয়া ন, আপোনালোকে খালি ভিডিঅ' চাই গৈ থাকক। ভিডিঅ'টো গোটেইখিনি এ টু জেড দেখুৱাই, আৰ্ট কেনেকুৱা, ডেকৰেশ্যন কেনেকুৱা আৰ্ট কৰিছে, কেনেকুৱা ব্ৰিজখন কেনেকুৱানো হৈছে, কি কথা গোটেইখিনি, আৰু লাইটৰ ডেকৰেশ্যন, সঁচাকৈ যেন বাহিৰতে আছোঁ তেনেকুৱা এটা ফিল হৈছে। গোটেইখিনি চাই গৈ থাকক গাইজ, লেটছ ষ্টাৰ্ট। ওপৰত গাড়ী উঠাইছোঁ প্ৰথম প্ৰথম, আৰু দেখাই দিয়া এইবিলাক বহুত ধুনীয়াকৈ আঁকি দিয়ে দেখাই আছে গোটেইখিনি পৰিৱেশ চাওক। গাড়ী কি ধুনীয়া কালাৰিং, এইফালে দুই চাইডে দেখাই দিছে, আৰু ওপৰৰ কি ধুনীয়া একদম, আৰু লাইটৰ যিটো ডেকৰেশ্যন লওক সেইটো অলপ বেলেগ টাইপত লাগিছে। আৰু ফাৰ্ষ্ট টাইম মালিগাঁও অভাৰব্ৰিজ, যিখন নীলাচল অভাৰব্ৰিজ নামেৰে নগাঁও আছে, সেইখন প্ৰথমবাৰ মই উঠিছোঁ ইনগ্ৰেট হোৱাৰ পূৰ্বে আপোনালোকৰ কাৰণে চাওক দেখুৱাইছোঁ পৰিৱেশটো। এইফালে যাব মালিগাঁও চাইডটো দেখা যায়, এইফালে যাব মালিগাঁও চাইড, যিটো আমাৰ পাণ্ডু চাইডত যাব, পানী চাইডটো দেখা যায়, আৰু এইটো যাব আমাৰ পুৰা কামাখ্যাগে যাব, আৰু ৰাজ্যৰ ভিতৰত আটাইতকৈ দীৰ্ঘতম ব্ৰিজ হ'ব এইখন, মানে অভাৰব্ৰিজ হ'ব, আটাইতকৈ দীঘল অভাৰব্ৰিজ এইখন। লাইটৰ ডেকৰেশ্যনে হওক, আৰু ইমান দীঘল অভাৰব্ৰিজ, সঁচাকৈ আল্টিমেট, আৰু সঁচাকৈ বহুত দূৰৰ পৰা যি যানজট, সেই যানজট নিৰ্মূল হ'ব, এই যানজট নিৰ্মূল হ'ব আমি দেখুৱাই আছোঁ। যিখিনি মানে আপোনাৰ মাত কিমান শুনিছে নাজানো, আপোনালোকে খালি ভিডিঅ'টো চাই গৈ থাকক। সঁচাকৈ আল্টিমেট পুৰা ফাৰ্ষ্ট টাইম উঠিছোঁ, কেনেকুৱা লাগিছে মই ক'ব পৰা ভাষাৰে, আৰু অকণমান কিছু মুহূৰ্তৰ পিছতে মুখ্যমন্ত্ৰী মহোদয় ৰাইজৰ বাবে মুকলি কৰি দিব। অলৰেডি যে প্ৰেজেণ্টেশ্যন লাগি আছে চাওক, পুৰা দেখুৱাই দিছে আৰু কালাৰিংবিলাক, এইবিলাক কি ধুনীয়া, এইবিলাক ৱেডাৰ হ'ব এইবিলাক, আৰু এই চাইডটো এইবিলাক, এইখিনি মালিগাঁও পুৰা সঁচাকৈ আছে গাইজ। Thank you.
এই আপোনালোকৰ এটা পুৰা ধামাকা ভিডিঅ' দেখুৱালোঁ, পুৰা মালিগাঁৱৰ উৰণীয়া সেতুখন, যিখন নীলাচল উৰণীয়া সেতুলৈ নামাকৰণ কৰা হৈছে, আটাইতকৈ ৰাজ্যৰ আটাইতকৈ দীঘল উৰণীয়া সেতুখন আপোনালোকক দেখুৱালোঁ। কেনেকুৱা পালে নিশ্চয় ভাল পালে কমেণ্ট কৰি জনাব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু আফ্ৰিদি আছে, আফ্ৰিদি কি কবি শেষত? চবে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব, বহুত দাম আছে তথাপি আহিছোঁ আপোনালোকৰ কাৰণে। সঁচাকৈ গাইছে, আৰু ইয়াৰ পিছত ধামাকা ভিডিঅ' আহি আছে, তাৰ কাৰণে আপোনালোকে এইটো ভিডিঅ' যিমান পাৰে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰক, মৰম দিয়ক যিমান পাৰে মৰম দিয়ক। আপোনালোক অকল খালি আপোনালোকৰ কাৰণে এইখিনি কষ্ট কৰিছোঁ গাইছ, পুৰা গাড়ী চলাই পুৰা ব্ৰিজখন গোটেই অভাৰ ব্ৰিজখন দেখুৱাই দিছোঁ। টিল দেন টাটা, বাই বাই গাইছ।